डिब्रुगढ़ आरक्षी जवानर जघन्य कांड पत्नीक हत्या करी आत्महत्या रूप दियार चेष्टा स्वामी विमान गगर लगते शहुर शाहुकु ग्रेप्तार पत्नी हत्या करार अभियोगत डिब्रुगढ़ बरबरुआ आरक्षी ग्रेप्तार करिले 19 नम्बर एपिबिएनर जवान विमान गगर लगते विमानर पितृ मातृक গিয়েকক আর মাক দেউতাকক রেস্ট কইছে যাওতে হে ডেড বডি পড়ে থাকা দেখিছো ডিব্রুগড়ৰ বিনয় কোটিয়ার ঘৰত উদ্ধার হৈছিল পত্নীর মৃতদেহ মহিলা আত্মহত্যা করা বুলি প্রচার চলাইছিল পৰিয়ালটোৱে কিন্তু মৃতদেহ প্রত্যক্ষ করা সুবুরিয়ায় একে মুখে কলে এয়া হত্যাকাণ্ড মাই পেলাই থৈ দিছে পাছফালে পিয়ালি মহিলার মৃতদেহত আছিল বহু আঘাতর চিন আনকি ডিঙি চেপিয়ে হত্যা করার চিনও স্পষ্ট হয়েছে মহিলার শরীরত গাত গুটে দাগ ডিঙিত ডিঙি চেপা দিয়া হাতর চিন আছে আক এনে হাতত ভরিটো আছে ভরিটো ডুব পাইছে ভরি ডুব পোৱা পৰা হেয়া আঁঠুত আছে সুবুরিয়ার লগতে পরিয়ালর লোকে এই দৃশ্য দেখার পিছতে কাষ চাপিল বরবরুয়া আরক্ষীর মহিলাক স্বামী বিমান গগৈর লগতে বিমানৰ পিতৃ মাতৃয়ে হত্যা করার অভিযোগ তুলি দাখিল করিলে এজাহাৰ তাৰপিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে তিনি অভিযুক্তক পত্নী হত্যাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা বিমান গগৈক ফাঁসি কাঠত উলমোৱাৰ দাবী তুলিলে ভুক্তভোগী পৰিয়ালৰ লগতে ওচৰ চুবুৰীয়াই প্ৰয়োজন হলে ফাঁসি হ'ব লাগে উচিত শাস্তিটো পাব লাগে লাগে গোটেই ঘৰৰ মানুহে পাব লাগে আৰু ফাঁসি হ'ব লাগে তাক কোনো পধ্যে এৰিবই নালাগে 2011 চনত আৰক্ষী জোৱান বিমান গগৈৰ সৈতে বিয়া হৈছিল মহিলাগৰাকীৰ বিয়াৰ পিছৰে পৰা 7 বছৰে যৌতুকৰ দাবীত আৰক্ষী জোৱান বিমান গগৈ আৰু পৰিয়ালে মহিলাগৰাকীৰ ওপৰত চলাই আহিছিল অকথ্য নিৰ্যাতন হত্যাকাণ্ডৰ পিছত ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰা মহিলাৰ ডায়েৰীখনৰ পাতে পাতে লিপিবদ্ধ হৈ আছে নিৰ্যাতনৰ অলেখ কাহিনী কিন্তু তাৰ পিছতো সংসাৰখন ধৰি ৰাখিবলৈ চেষ্টা কৰিছিল মহিলাগৰাকীয়ে সেইবাবে হত্যাকাণ্ডৰ আগ মুহূৰ্তত পিতৃ পৰিয়ালে ঘৰলৈ মতাৰ পিছতো স্বামীক এৰি যাবলৈ সন্মত নহল তেওঁ মাইনা আমি মাইনা বুলি কওঁ মাইনা তুমি তই গুচিয়া তই গুচিয়া নবা তোমাৰ বিমান তুমি মাইনাক থৈ যোৱাহি মাইনাই কৈছে মই নাযাওঁ মই ইয়াৰ অবিহনে জীয়াই থাকিব নোৱাৰোঁ স্বামীৰ প্ৰতি থকা এই প্ৰেমেই কাল হল মহিলাৰ পিতৃ মাতৃৰ সৈতে মিলি খুদ আৰক্ষী জোৱানে হত্যা কৰা এই ঘটনাত হতবাক ডিব্ৰুগড় বাসী ডিব্ৰুগড়ৰ পৰা কেমেৰা দিনেশৰ সহযোগত টমাছ বৰগোহাঁই নিউজ 18 অসম নৰ্থ ইষ্ট